হেল্ল' গুড মৰ্ণিং। কি খবৰ? আশা ৰাখিছোঁ সকলো ভালে আছে। আৰু যিহেতু আমাৰ ফালে খুব বৰষুণ দিছে, তো আজি ৰাতিপুৱা ভাবিলোঁ পায়স আৰু লুচিখনে বনাই ব্ৰেকফাষ্ট কৰোঁ। আৰু লুচিটো বাৰু চবেই জানেই আৰু পায়সো চবেই জানেই, তেতিয়াও আৰু মই বনালোঁ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এয়া জহা চাউলৰ পায়স বনাইছোঁ, একদম চিম্পুল। এইফালে প্ৰথমতে গাখীৰখিনি অকণমান উতলিবলৈ দি তাতে জহা চাউলখিনি দি অকণমান উতলিবলৈ দিছোঁ। লগতে এইকেইটা তেজপাত দিছোঁ। আৰু এইফালে পায়সখিনি বনাই থাকোঁতে মই আটাখিনি মঠি ৰাখিব লৈছোঁ। আৰু আটা মঠোতে সদায় মই গৰম পানী ব্যৱহাৰৰ কাৰণে চামুচেদি ভালদৰে সানি লৈছোঁ, পিছতে হাতেৰে মঠিম। আৰু এইফালে চাউলকেইটা ফুটিছেগৈ অলপকৈ লাহেকৈ। আৰু বৰ বেছি বিশেষ বনোৱা নাই, অলপমানে বনাইছোঁ, আমাৰ মানুহ 4টাৰ কাৰণে। সেয়াই। আৰু এতিয়া তাৰ অনুপাত অনুসৰি চেনি দি দিম। আৰু চেনিটো সদায় কিন্তু মই চাউলটো ফুটাৰ পিছত দিওঁ, নহ'লে কি হয় চাউলটো ভালদৰে নুফুটে। আৰু এইফালে একেলগতে লুচিকেইখনো বেলি ৰাখিলোঁ। আৰু এইটো আৰু লুচি ৰেচিপিটো দিয়া নাই, কাৰণ সদায় চবেই জানেই লুচি পুৰি। আজি মই প্ৰথমতেই কৈছোঁ, মই আজি বনালোঁ কাৰণেহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ফাইনেলি মোৰ লুচি আৰু পায়সখিনি হৈ গ'ল। এয়া একেবাৰে সাধাৰণকৈ বনাইছোঁ। আৰু ইয়াত মই ড্ৰাই ফ্ৰুটছো খুব কম ব্যৱহাৰ কৰিছোঁ, অকল কিচমিচ আৰু ওপৰত অকণমান কাঠবাদাম দি গাৰ্নিছ কৰি দিছোঁ। এয়া একেবাৰে চিম্পল, আৰু এনেদৰে খাই খুব ভালো লাগে। কেতিয়াবা আপোনালোকে খাব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব নাপাহৰিব। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। পুনৰ এটি নতুন ভিডিঅ' লৈ আগবঢ়াৰ প্ৰতিশ্ৰুতি আজিলৈ ৰাখিছোঁ। বাই বাই।